দেশত এতিয়া অপ্ৰতিৰোধ, এতিয়াও অপ্ৰতিৰোধ বিজেপি, আৰু বিজেপিৰ অপ্ৰতিৰোধ ধাৰা ৰাজ্যতো অব্যাহত আছে। আৰু বিজেপিৰ এই অপ্ৰতিৰোধ ধাৰাক ৰুধিবলৈ আগন্তুক 2024ৰ যি লোকসভা নিৰ্বাচন, তাৰ বাবে এক প্ৰকাৰে ক'বলৈ গ'লে নিজৰ টঙালি বান্ধিছে বিৰোধী ঐক্যই, যি ইণ্ডিয়াই টঙালি বান্ধিছে। আৰু তাৰেই বহিঃপ্ৰকাশ আজি আমি দেখিবলৈ পাইছোঁ ডিব্ৰুগড়ৰ যি HM ৰিজৰ্ট আছে, HM ৰিজৰ্টত এইদৰে আচলতে ৰাজনৈতিক অভিৱৰ্তন। বিৰোধী ঐক্য মঞ্চৰ প্ৰায় 15টাকৈ ৰাজনৈতিক দলে ইয়াত অংশগ্ৰহণ কৰিছে। দলৰ সভাপতি সম্পাদকসকল আহিব আৰু কিছু সময়ৰ পাছতে আচলতে সেই যি এখন বিশেষ ৰুদ্ধতাৰ বৈঠক হ'ব। এই বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ কথা, গুৰুত্বপূৰ্ণ বিষয়, আগন্তুক লোকসভা নিৰ্বাচনৰ কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ে স্থান পোৱাৰ সম্ভাৱনা আছে। ইয়াত একে সময়তে বিৰোধীৰ ঐক্যৰ প্ৰাৰ্থী প্ৰক্ষেপৰ বিষয়টো, ক'ৰ পৰা কেনেধৰণে কেইটা সমষ্টিত কোনে প্ৰাৰ্থী প্ৰক্ষেপ কৰিব, সেই বিষয়ে আলোচনা হোৱাৰ সম্ভাৱনা আছে। তাৰ লগতে আটাইতকৈ অসমৰ চৰ্চিত আন এটা বিষয়, AIUDFৰ মিত্ৰতাৰ সেই প্ৰসংগটোক লৈও এক প্ৰকাৰে ইয়াত আলোচনা হোৱাৰ সম্ভাৱনা আছে। আন কেইবাটাও দিশ সাঙুৰি আমি ইয়াত দেখিবলৈ পাইছোঁ। আৰু একে সময়তে মই যদি কওঁ, এই গোটেই সভাখনৰ নেতৃত্বত আছে কংগ্ৰেছ, আৰু কংগ্ৰেছৰ ভূপেন বৰা আছে। আমি ভূপেন বৰাৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম, কি ধৰণৰ আলোচনা হোৱাৰ সম্ভাৱনা আছে আজি গোটেই। প্ৰথম কথা হৈছে, আমি এই চৰকাৰৰ যিখিনি বিফলতা, সেই বিফলতাখিনি আমি চিনাক্ত কৰিছোঁ, আৰু অসমৰ ৰাইজৰ হৈ চৰকাৰখনৰ বিৰুদ্ধে 14 চনৰ পৰা এতিয়া 9.5 বছৰ তেওঁলোকৰ বিফলতাখিনি সম্বলিত এখন অভিযোগনামা আজি আমি গোটেইকেইটা দলে মিলি যিটো প্ৰস্তুত কৰিছিলোঁ সেইটো গ্ৰহণযোগ্যতাৰ ক্ষেত্ৰত আলোচনা কৰিম। দ্বিতীয়তে, আমি কোনবিলাক ৰাজ্যখনৰ মৌলিক সমস্যাক লৈ পেলাই আমি একত্ৰিত হৈছোঁ, সেইখিনি আমি আমাৰ মাজত আলোচনা কৰি আছিলোঁ, ৰাইজক আমি বিতংভাৱে জনাব পৰা নাছিলোঁ। গতিকে আমি এখন ঘোষণা পত্ৰ সকলোৱে মিলি প্ৰকাশ কৰিব বিচাৰিছোঁ, য'ত আমি অসমৰ কোনখিনি সমস্যা যেতিয়া ইণ্ডিয়া এলায়েন্সে কেন্দ্ৰত চৰকাৰ কৰিব, তেতিয়া অসমৰ কোনখিনি সমস্যাক অগ্ৰাধিকাৰ দিব লাগিব, সেইখিনি আমি এতিয়াই অসমৰ ৰাইজকো জনাম আৰু কেন্দ্ৰীয় নেতৃত্বকো জনাম। আজি মূল সেই দুটা, লগতে আৰু বাকীসকল নেতাই কি কি বিষয়ত আলোচনা কৰে পাছত আপোনালোকক নিশ্চয় জনাম। স্যার, ইয়াত আমি 15টাকৈ দল দেখিছোঁ, 15টাকৈ দলৰ আপোনালোকে যিখন নাম ফলক লগাইছে তাত 15টা দল, কিন্তু ইয়াত AIUDFৰ নামটো নাই, আৰু সেই প্ৰসংগটো আপোনালোকে কেনেধৰণে ইয়াত, চাওক ইয়াত এটা হৈছে NDA, এটা হৈছে ইণ্ডিয়া, এয়া হৈছে ইণ্ডিয়াৰ যিসকল দল। আৰু NDAত দুবিধ আছে, এবিধ অপেন মিত্ৰ, এবিধ গোপন মিত্ৰ। গতিকে আপুনি NDA নেতাসকলক পালে সুধিব যে AIUDFৰ নামটো আছে নাই। আজি ইয়াত ভূপেন ডাঙৰীয়া, আৰু আজি ইয়াত আলোচনা হোৱাৰ সম্ভাৱনা আছে নে আজমলৰ প্ৰসংগ, আমি যি শেহতীয়া চৰ্চাও চলি আছে? চাওক, এইটো এটা ডেমক্ৰেটিক ফ্ৰাম, ইয়াত কাৰো বক্তব্য কোনে কি ৰাখিব আমি চেঞ্চৰ নকৰোঁ। নিশ্চিতভাৱে সকলোৱে সকলো কথা যোনে যি ক'ব বিচাৰে ক'বলৈ সুযোগ পাব। আসন ভাগ বতৰাৰ কথাটো ইতিমধ্যে উল্লেখ কৰা হৈছে, আমি যদি ডিব্ৰুগড় প্ৰেক্ষাপটত আহোঁ, ইয়াত লৈ যদি কথাটো ইতিমধ্যে উল্লেখ কৰা বহু ক্ষেত্ৰত ওলাই আহিছে, এই ক্ষেত্ৰত কি মতামত দিব আনুষ্ঠানিকভাৱে বা আজি তেনেধৰণৰ কিবা আলোচনা হোৱাৰ সম্ভাৱনা? জল্পনা কল্পনা কোনোবা এটা ক্ষেত্ৰত হৈ থকাটোতো আমি বাধা দিব নোৱাৰোঁ। প্ৰাৰ্থিত্ব কেন্দ্ৰিক সুনিৰ্দিষ্টভাৱে কোনো বিষয় এতিয়ালৈকে চূড়ান্তও হোৱা নাই, আলোচনাও হোৱা নাই। হয়, এয়া আছিল ভূপেন বৰা। আৰু ভূপেন বৰাৰ যি আচলতে প্ৰতিক্ৰিয়া আমি দেখাবলৈ যত্ন কৰিলোঁ, আৰু ভূপেন বৰাই এইদৰে আচলতে নিজৰ যি আজি আচলতে মুখ্য এই বৈঠকৰ আচলতে আলোচনাৰ বিষয়বোৰ দাঙি ধৰিলে, কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰসংগ তেওঁ উল্লেখ কৰিছে। আৰু এই যিখন ফৰাম আচলতে গঠন হৈছে, এলায়েন্স যি গঠন হৈছে, 15টাকৈ দলে ইয়াত আজি অংশগ্ৰহণ কৰিব, দলৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰিব, আৰু এই বৈঠকে আগন্তুক লোকসভা নিৰ্বাচনত এক লক্ষণীয় ভূমিকা গ্ৰহণ কৰিব বুলি সৰ্বজনে এতিয়া চৰ্চাত ৰাখিছে বিষয়টো।